আপোনালোকে জানে যে অইল ইণ্ডিয়াৰ অইল হস্পিটেলখনে অকল অইল ইণ্ডিয়াৰ বিষয়া আৰু কৰ্মচাৰীৰ উপৰিও এই অঞ্চলটোৰ বহুতো সকলো মানুহকে আমি চিকিৎসা সেৱা আগবঢ়াই আহি আছোঁ আৰু আমি অনতিপলমে এই চিকিৎসালয়খন এখন 200 বিছনাযুক্ত উন্নতমানৰ চিকিৎসালয় প্ৰতিষ্ঠা কৰিবলৈ গৈ আছোঁ। এই ক্ষেত্ৰত অলৰেডি আমাৰ কনচালটেণ্টে আমাক অলৰেডি সকলো ডিজাইন কৰি দিছে, তাৰপাছত আমি আগবাঢ়ি গৈ আছোঁ। আপোনালোকে জানে যে এখন উন্নতমানৰ চিকিৎসালয় স্থাপন হোৱাৰ লগে লগে আমি ইয়াত ছুপাৰ স্পেচিয়েলিটি বিভাগ কিছুমানো খুলিবলৈ যাম। তাত আমাৰ কাৰ্ডিয়াক বিভাগ আৰু ডায়েলিছিছৰ বিভাগৰ উপৰিও ICU কেয়াৰ ইউনিটো থাকিব। এইবিলাক হৈ যোৱাৰ লগে লগে আমাক আজি যিবিলাক ধৰণৰ মেডিচিন আমাৰ ইয়াত আমি আমাৰ ফাৰ্মাচীৰ পৰা পাই আছোঁ তাতকৈ বহুতো ধৰণৰ মেডিচিনৰ দৰকাৰ হৈ পৰিব আৰু এই সকলোখিনি সুবিধা পাবৰ কাৰণে আৰু বিশেষকৈ আমাৰ কৰ্মচাৰী তথা এই অঞ্চলৰ ৰাইজৰ সহায়ৰ কাৰণেহে আমি ভাবিছোঁ যে আমাৰ ফাৰ্মাচী যিটো এই ব্যৱস্থাটো আমাৰ এতিয়া চলি আছে এই ব্যৱস্থাটো আমি এতিয়া ব্যক্তিগতকৰণ কৰিলে ইয়াৰ ডেফিনেটলি আমি সুবিধা পাব পাৰিম। কাৰণ এইটো কৰাৰ লগে লগেই আমি আমাৰ সদ্যহতে অকল আমি জানো যে 8 বজালৈকেহে আমি আমাৰ ফাৰ্মাচীৰ সেৱা আগবঢ়াব পাৰোঁ এতিয়া, আৰু তেতিয়া আমি 24/7 এই সেৱাটো আগবঢ়াব পাৰিম সকলোৰ কাৰণে। আৰু এতিয়া আমাৰ সীমিত ধৰণৰ আমি জানে যে আপোনালোকে সীমিত নম্বৰৰ গ্ৰাহককহে আমি একে সময়তে সুবিধা দিব পাৰোঁ, তেতিয়া আমি নিচেও কমেও 10 জনমান গ্ৰাহকক আমি চিকিৎসা যিসকলে দৰৱ বিচাৰি যায় তেওঁলোকক সহায় কৰিব পাৰিম। আৰু তাৰোপৰিও আপোনালোকে জানে যে আৰু যদি কিছুমান মেডিচিন আমি লগে লগে নাপাওঁ তেনেহ'লে এই ব্যক্তিগত ব্যৱস্থাৰ যোগেদি আমি ঘৰত হ'লেও সেই মেডিচিনখিনি ছাপ্লাই কৰিব পাৰিম। এই ধৰণৰ বহুতখিনি সুবিধা আমি পাব পাৰিম আৰু আমি আশা ৰাখিছোঁ যে ইয়াৰ দ্বাৰা আমাৰ বহুতখিনি যিটো আমাৰ চিকিৎসাৰ ব্যৱস্থা এতিয়া চলি আছে তাতকৈ বহুত উন্নত হ'ব বুলি ভাবোঁ। আৰু কোনো কাৰণতে আমাৰ এই চিকিৎসালয়খনক আমি ব্যক্তিগতকৰণ কৰিবলৈ কোনো ক্ষেত্ৰতে আগবাঢ়ি যোৱা নাই। এই ক্ষেত্ৰত আমি আপোনালোকক আমাৰ ফালৰ পৰা অইলৰ কৰ্তৃপক্ষৰ ফালৰ পৰা প্ৰতিশ্ৰুতি দিব পাৰোঁ। হয়, এতিয়া আমি এই আমাৰ ফাৰ্মাচীৰ যিটো আমি চিষ্টেমটো নতুন কৰিব বিচাৰিছোঁ সেই চিষ্টেমৰ কাৰণে আমি নিবিদা গ্ৰহণ কৰিম। এটা সম্পূৰ্ণ অপেন চিষ্টেমতে নিবিদা গ্ৰহণ কৰা হ'ব, তাৰপাছতে আমি এইটো যিটো আমাৰ অইলৰ নিজৰ নিয়ম তাৰ অনুসৰি আগবঢ়াব। এই ক্ষেত্ৰত আপোনালোকক আমি নিশ্চিত কৰি ক'ব পাৰোঁ যে এই যিসকল আমাৰ কৰ্মচাৰী এতিয়া আমাৰ ফাৰ্মাচী চিষ্টেমটোৰ লগত লাগি আছে তেওঁলোকক আমি তেওঁলোকৰ চাকৰিৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু তেওঁলোকে ভৱিষ্যতে আমাৰ যিটো নতুন পন্থা হ'ব সেই পন্থাটো তেওঁলোকে ছুপাৰভাইজ কৰিবৰ কাৰণে আমি তেওঁলোকক ৰাখিম। তেওঁলোকৰ যিখিনি অভিজ্ঞতা সেইখিনি আমি সম্পূৰ্ণ ব্যৱহাৰ কৰিম। চাওক, এই অঞ্চলত থকা অগ্নিবিৰক আমাৰ যিটো কেন্দ্ৰ আছে এইটো অঞ্চলৰ এটা অতিকে উন্নতমানৰ কেন্দ্ৰ আৰু ইয়াৰ যোগেদি অকল আমি অইল ইণ্ডিয়াৰ ইণ্ডাষ্ট্ৰিয়েল এৰিয়া বা অইল ইণ্ডিয়াৰ আৱাসিক অঞ্চলেই নহয়, আমি কাষৰ অঞ্চলতো আমি আজিকে এইটো গভৰ্মেণ্টৰ এটা নতুন স্কিমেই আছে সকলোৱে ইটোৱে বেলেগ বেলেগ অনুষ্ঠানে সহযোগিতা কৰিব লাগে তেনেকুৱা ধৰণৰ কাৰণেও আমি এই আমাৰ অগ্নিবিৰক বাহিনীক ব্যৱহাৰ কৰি আহি আছোঁ আৰু ইয়াক আমি সদায় উন্নতিকৰণৰ কাৰণে কৰি আছোঁ আৰু নতুন নতুন আমি তাৰ যিবিলাক আহিলা পাতি আছে আমি যোগান ধৰি আছোঁ। কিন্তু এই ক্ষেত্ৰত আপোনালোকে জানে যে নতুন অঞ্চলত যেতিয়া এটা ফায়াৰ ষ্টেচন এটা স্থাপন কৰিবলগীয়া হয় তাৰ কাৰণে আমাক ডেফিনেটলি কিছুমান অঞ্চলৰ মাটি লাগিব, লেণ্ড লাগিব, তাৰপিছত এই গোটেই প্ৰক্ৰিয়াটোৰ কাৰণে 3-4 বছৰমান লাগে। সেইকাৰণে যিহেতু আমাৰ এতিয়া নতুনকৈ 2-3টা অঞ্চলত ছেটেলাইট ফায়াৰ ষ্টেচন কৰিবলগীয়া হৈছে তাৰ কাৰণে আমি আচলতে অস্থায়ীভাৱে এটা কণ্ট্ৰেকচুৱেলৰ যোগেদি এই ব্যৱস্থাটো কৰি ৰাইজক সুবিধাটো দিবৰ কাৰণে আগবাঢ়িছোঁ। কাৰণ যেতিয়ালৈকে আমাৰ নিজৰ ববীয়াকৈ সম্পূৰ্ণ ব্যৱস্থা এটা আমি চিৰস্থায়ী ব্যৱস্থা এটা কৰিব নোৱাৰোঁ তাৰ কাৰণে আমি আগবাঢ়িছোঁ আৰু সেইকাৰণে আমি 3টা অঞ্চলত ছেটেলাইট ছেটআপ এটা কৰি তাত আপুনি ফায়াৰ টেণ্ডাৰ আৰু তেওঁলোকৰ মেন পাৱাৰৰ যোগেদি আমি সেৱা ইমিডিয়েটলি আগবঢ়াবলৈ আগবাঢ়িছোঁ। এই ক্ষেত্ৰত একচুৱেলি এই 3টা অঞ্চলত আমি মাত্ৰ কেইবছৰমান কাৰণেহে এই সুবিধাটো ল'বলৈ গৈ আছোঁ, তাৰপিছত আমি যেতিয়া সম্পূৰ্ণ ছেটআপটো সম্পূৰ্ণ হ'ব তেতিয়া সম্ভৱ আমি আমাৰ নিজৰ হাতলৈ লৈ আহিম। চাওক, বাগজানত এতিয়াও আমাৰ তাত ফায়াৰ টেণ্ডাৰৰ ছাৰ্ভিচটো এতিয়াও আগবঢ়াই থোৱা হৈছে, অস্থায়ীভাৱে আগবঢ়াই থোৱা হৈছে। কিন্তু কথা হ'ল কি, বাগজানৰ কেন্দ্ৰটোত যদি স্থায়ী স্থাপন কৰিবলৈ হয় আমাক কিছুমান ক্ষেত্ৰত মাটি বা আপোনালোকে জানে বহুতখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰয়োজন হয়, সেইখিনি হোৱালৈকে আমি তাত টেম্পৰৰীভাৱে চলাই থাকিব লাগিব। আৰু মাকুম যদিও দুলীয়াজানৰ পৰা তালৈ যোৱাটো ডেফিনেটলি দূৰ হ'ব, আপোনালোকে জানে মাকুম এটা যদি ষ্টেচন আমি তাত কৰিব পাৰোঁ মাকুমৰ আমি অতি সোনকালে সকলো ধৰণৰ আমি ফায়াৰ ৰিলেটেড অগ্নিনিৰ্বাপক বাহিনী যিখিনি কাম হয় তাৰ পৰা আমি ইমিডিয়েটলি চলাব পাৰিম আৰু তাৰোপৰি তাত এটা অস্থায়ীভাৱে আমি ৰাখিয়ে থৈছোঁ। চাওক, এই ক্ষেত্ৰত আপোনালোকক আমি আকৌ নিশ্চিতভাৱে ক'ব পাৰোঁ যে আমাৰ যিবিলাক স্থায়ী ষ্টেচন লাইক দুলীয়াজান আৰু মৰাণ এইবিলাক ক্ষেত্ৰত থকা ফায়াৰ ষ্টেচনত কোনোদিনে আমি ব্যক্তিগত কৰিবলৈ আগনামিম।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।